2025-26 বৰ্ষত যদি আপুনি চৰকাৰী ঘৰৰ বাবে আবেদন কৰিছিলে তেনেহলে আপোনালোকৰ বাবে এটা ভাল খবৰ আছে কাৰণ ইয়াৰ আগত মই যিবোৰ ভিডিঅ' বনাইছিলো বহুতে কৈ আছিল যে ডিস্ট্ৰিক্টখিনিতো আমি গম পালো নামটো কেনেকৈ চাব পাৰিম বা আপুনি কেনেকৈ নিজৰ মোবাইলতে চেক কৰিব সকলোখিনি মই ডিটেইলি মই এই ভিডিঅ'টোত স্টেপ বাই স্টেপ দেখুৱাই দিম গতিকে ভিডিঅ'টো আপোনালোকে চাই যাওক তাৰ আগতে যদি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষত থকা লাইক বাটনটো টিপি দিব ঠিক আছে এতিয়া আপোনালোকে নিজৰ নামটো কেনেকৈ চেক কৰিব মই সেইখিনি কৈ যাম আৰু স্ক্ৰিন ৰেকৰ্ডটো মই আপোনালোকক সাইডতে চাব পাৰিব এতিয়া মই আপোনালোকক স্টেপখিনি দেখুৱাই আছো তাৰ বাবে আপোনালোকে গুগলত সাৰ্চ কৰিব প্ৰথমতে PMAYG বুলি এটো আপোনালোকে লিখি যেতিয়া সাৰ্চ কৰিব আপোনালোকৰ সন্মুখত যিখন প্ৰথম ওয়েবসাইট ওলাব হেইটো আপোনালোকে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন অফিচিয়েল পেজ গভৰ্ণমেন্টৰ ফালৰ পৰা হেখন আপোনালোকৰ ডেস্কটপ মোডত এনেকে অন হৈ যাব তো ইয়াতে আপোনালোকে ওপৰত যেতিয়া জুম কৰিব ইয়াতে আপোনালোকে এটা অপচন দেখিবলৈ পাব আৱাজ সব বুলি আৱাজ সব অপচনটো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত তিনিটা অপচন ওলাব ডাটা এন্ট্ৰি ৰিপোৰ্ট আৰু FTO ট্ৰেকিং বুলি ইয়াতে আপোনালোকে যিখন ৰিপোৰ্ট আছে অপচন তাত আপোনালোকে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ ডিটেইলি এনেকে এখন লিষ্ট ওলাব ইয়াতে আপোনালোকে একেবাৰে তলত যিখন বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশন আছে তাত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন প্ৰসেস হয় হেখিনি আপোনালোকৰ সিলেক্ট হৈ যাব তো ইয়াতে আপোনালোকে কেনেকৈ কৰিব হেখিনি মই দেখুৱাই আছো ইয়াতে আপোনালোকৰ ষ্টেট আছে ষ্টেট আপোনালোকে অসম সিলেক্ট কৰিব অসম সিলেক্ট কৰিলে ঠিক আছে ইয়াৰ পাছত আপোনালোকে তো মই সিম্পলি আপোনালোকৰ এক্সাম্পলৰ কাৰণে যিকোনো এখন মই আপোনালোকক লৈ লৈছো ইয়াত বজালি প্ৰথম আছে তো হেতুৱে মই সিম্পলি লৈ ললো এইটো লোৱাৰ পাছত আপোনালোকে তলত আকৌ অপচনত ক্লিক কৰিব তো মই আপোনালোকক আকৌ বজালিতে ক্লিক কৰিলো তলত আকৌ অপচন আহিব তো ওপৰত যিখন আছে মই তাত আকৌ ক্লিক কৰিলো তাৰ পাছত আৰু এখন অপচন আছে ইয়াতে আপোনালোকক ইয়াৰটো আপোনালোকে সিলেক্ট কৰিব তো ইয়াৰ আপোনালোকে এইখিনি আপোনালোকে একে হ'ব 2025 আৰু 26 যদি আপোনালোকে ভুলকে দিয়ে তেনেহলে আপোনালোকৰ নামটো নাহিব পাৰে তাৰ পাছত তলত আৰু এটা আছে ইয়াত আপোনালোকে সিলেক্ট কৰিব লাগিব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ এইখন আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ যিখিনি ডিটেইল আছে সেইখিনি ভৰুৱা হৈ গল এতিয়া আপোনালোকে এটা ক্যাপচা কোড আছে সেইখিনি আপোনালোকে ফিল কৰিব লাগিব 23 বহুৱাই ইয়াত সাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব যে আপোনালোকৰ সন্মুখত এনেকে এখন লিষ্ট ওলাই যাব য'ত আপোনালোকৰ নামখিনি দিয়া আছে সাইডত আপোনালোকৰ কিমান সনত আপোনালোকে এপ্লিকেশন হয় হেতু আপোনালোকৰ আহি যাব তো ফ্ৰেন্ডস সকল আশা কৰিলো ভিডিওটো আপোনালোকে চোৱাৰ পিছত আপুনিও নিজৰ নামটো চাব পাৰিব যদি আপুনি এতিয়াও চাব পৰা নাই আপুনি এটা কাম কৰিব আপুনি আপোনাৰ ডিটেইলখিনি হতে মই যিখিনি দেখুৱালো সেইখিনি আপোনালোকে কমেন্ট যোগে মোক জনাই দিব যাতে মই আপোনাৰ নামটো আছে নাই মই আপোনালোকক চাই জনাব পাৰো ঠিক আছে ভিডিওটো ইমানে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ